সাংবাদিক বন্ধুসকল আজি আপোনালোকক এটা বিশেষ কথা কোৱাৰ কাৰণে আপোনাৰ আপোনালোকৰ জৰিয়তে প্ৰচাৰ কৰাৰ কাৰণে আমি মাতি আনিছোঁ নগাঁও জিলাৰ কোচুৱা থানা ভাৰপ্ৰাপ্ত বিষয়া ৰাজা ঈশ্বৰ ডাঙৰীয়াৰ বৰ্তমানৰ নেতৃত্বত বৃহত্তৰ কোচোৱা এলেকাত যি ড্ৰাগছৰ বিৰুদ্ধে অভিযান আৰম্ভ হৈছে পোনপ্ৰথমে আমি ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক আমি ধন্যবাদ জনাইছোঁ আৰু অভিনন্দন জনাইছোঁ তেখেত আহি ইতিমধ্যে যোৱা পৰহি এটা টীমক আটক কৰিবলৈ সক্ষম হৈছে য'ত বৃহৎ পৰিমাণে ড্ৰাগছ আছিলে আৰু যিজনে সেই বৃহত্তৰ কোচোৱা এলেকাত ছাপ্লাই দি আছিলে আৰু যোৱাকালি আইনুল হক নামৰ এজনক আটক কৰিছে যোন যিজন আইনুল হক আজিৰ পৰা প্ৰায় এক বছৰ আগত আমি কামপুৰ থানাৰ অন্তৰ্গত চিমলাই গাঁও পঞ্চায়তত বকুলগুৰি গাঁও পঞ্চায়তৰ চিমলাই গাঁৱৰ পৰা তেখেতক ড্ৰাগছসহ কৰায়ত্ব কৰি কামপুৰ থানাত চমজাই দিছিলোঁ জেল হাজত হাজতৰ পৰা ওলাই আহি পুনৰ এই ড্ৰাগছৰ নিচিনা এটা মাৰাত্মক ব্যৱসায় তেখেতে আৰম্ভ কৰিছে তেখেতৰ ঘৰ খেৰণিত আৰু এই খেৰণিত ড্ৰাগছৰ কোনো প্ৰভাৱ নাছিলে এই আইনুল হক নামৰ ব্যক্তিজনেই এই খেৰণিত ড্ৰাগছৰ যোনটো ব্যৱসায় আৰম্ভ কৰিছে আৰু বৰ্তমানে এই খেৰণী বৃহত্তৰ খেৰণী এলেকাত বহুতো যুৱক এই ড্ৰাগছ আহত হ'বলৈ ধৰিছে সৌ সিদিনাখন এই আইনুল হক নামৰ ব্যক্তিজনকেই আমাৰ তাৰ এই লোকেল কেই কেইজনমান ল'ৰাই কাৰ্বি আংলঙৰ যে কাৰ্বি এজনক যেতিয়া ড্ৰাগছ ছাপ্লাই দিয়ে তেতিয়া ধৰিবলৈ সক্ষম হৈছিলে কিন্তু কাৰ্বিজনক ধৰিব নোৱাৰাত আইনুল হকক যেতিয়া ধৰি আনিছিলে আনি পুলিচক চমজাই দিছিলে তাত কিবা এটা ইঞ্চিডেণ্ট হৈ গৈছিলে আৰু এই বিষয়টো লৈ আমি তেতিয়া দেখা পাইছিলোঁ ঘৰণী নতুন বজাৰ যোনটো বজাৰ আছে এই বজাৰৰ কিছু ব্যক্তি বজাৰ কমিটিৰ সভাপতি সম্পাদককে আদি কৰি কিছু ব্যক্তি তেতিয়া এই আইনুল হকৰ পক্ষত থিয় হৈ তাৰমানে কচুৱা থানাত নগাঁও জিলা আৰক্ষী অধীক্ষকৰ ওচৰত এপ্লিকেশ্যন দিছিলে যেন আইনুল হক নামৰ ব্যক্তিজন ড্ৰাগছৰ লগত জড়িত নহয় গতিকে আমি যি অনুভৱ কৰিছোঁ যিসকল নেতা মুকাবিন্ধা নেতা নেতাগিৰি কৰে আৰু ড্ৰাগছ ব্যৱসায় কৰা ব্যক্তিৰ পক্ষত থিয় হয় সেইসকলক আজি আমি সকীয়াই দিছোঁ আপোনালোকে পৰৱৰ্তী দিনত যাতে ড্ৰাগছ কোনে কোনে ব্যৱসায় কৰে আমি যিহেতু কচুৱাবাসী ৰাইজ আমি কচুৱাত জন্মগ্ৰহণ কৰিছোঁ কচুৱাত থাকোঁ কচুৱাত কোনে কোনে বেয়া কামৰ লগত জড়িত নিশ্চয় আমাৰ কাণত কিবা অলপ অলপ খবৰ আহে যিসকলে বেয়া কামৰ লগত জড়িত যেতিয়া সেই বেয়া মানুহৰ বিৰুদ্ধে ৰাইজ ওলাই আহে বা কোনোবা এজন ওলাই আহে তেতিয়া সেই বেয়া মানুহজনৰ পক্ষত যিসকল মুখা পিন্ধা নেতাই পক্ষ দিয়ে সেইজনৰ হৈ উকালতি কৰে এইটো কিন্তু বিৰাট বেয়া সমাজখন বিপথে পৰিচালিত কৰাৰ এটা আৰম্ভণিহে হয় গতিকে তেখেতসকলক আজি আমি সকীয়াই দিছোঁ নগাঁও জিলা আমচু তথা কচু এলেকাৰ আমচুৰ ফালৰ পৰা আপোনালোকক সুকীয়াই দিছোঁ পৰৱৰ্তী সময়ত যাতে আপোনালোকে এনেকুৱা বেয়া মানুহৰ লগত ড্ৰাগছ ব্যৱহাৰ কৰা মানুহৰ লগত যাতে সংগ নিদিয়ে যদি সংগ দিয়ে তেতিয়াহ'লে কিন্তু ৰাইজে আপোনালোকক এনেই শুধাই নেৰে আমি নগাঁও জিলা প্ৰশাসন আৰু কচ আৰক্ষী চকীক আমি জনাব বিচাৰিছোঁ যোনটো নতুমাৰী নতুন খেৰণি নতুন বজাৰ এই বজাৰতে যোৱা খেল ড্ৰাগছৰ বেহা বিভিন্ন অনৈতিক কাম কাজ বা আলোচনাৰ মাধ্যমত যদি সেই দহগড়ক লৈ আমি বহোঁ যে আপোনাৰ ল'ৰাজন আপোনাৰ ভতিজাজন আপোনাৰ ভাগিনজন আপোনাৰ ভাইটিজন এই ড্ৰাগছৰ লগত জড়িত বা বেয়া কামৰ লগত জড়িত আপুনি তেখেত আপোনালোকে তেখেতসকলক বাধা দিয়ক আমাৰ লগত আলোচনাত বহাই দিয়ক আমি ভাবোঁ সেই দহ গড়ে এই বেয়া কামৰ পৰা আঁতৰি অহাৰ কাৰণে বাধ্য হ'ব যদি বাধ্য নহয় আমি আইনৰ জৰিয়তে সেই দহঘৰক কেনেকৈ দমন কৰিব লাগে সেই মানুহখিনিক কেনেকৈ আমি দমন কৰিব লাগে সেই নব্বৈ গড়ে যদি আমি শাক প্ৰচেষ্টা হাতত লওঁ নিশ্চয় এই দহঘৰ বন্ধ হ'ব ৰাইজ যদি কালি আজি দহ গড় আছে কালি যেতিয়া নব্বৈ গড়ে এই অনৈতিক কাজ ড্ৰাগছৰ লগত জড়িত হৈ যাব তেতিয়া কিন্তু ভাল দহ গড়ে এই কাম বন্ধ কৰা কেতিয়াও সম্ভৱ হৈ নুঠিব গতিকে সময় আছে এতিয়াও বহুত সময় আছে এতিয়াৰ পৰাই যদি আমি সজাগ আৰু সচেতন হওঁ ইয়াৰ বিৰুদ্ধে যদি আমি কাম কৰা আৰম্ভ কৰোঁ আমি যদি সকলোৱে ওলাই আহোঁ তেতিয়াহ'লে এই বৃহত্তৰ কচুৱা এলেকাৰ পৰা ড্ৰাগছ নিৰ্মূল হ'ব আৰু সুস্থ আৰু সবল সমাজ গঢ় দিবলৈ আমি সক্ষম হ'ম আৰু যদি আমি ওলাই নাহোঁ তেতিয়াহ'লে এই বৃহত্তৰ কচুৱা এলেকা এদিনাখন পংগুৰ দিশলৈ গতি কৰিছে আৰু পংগুত পৰিণত হ'ব গতিকে পুনৰবাৰ বৃহত্তৰ কোচোৱা এলেকাৰ সকলো পৰ্যায়ৰ ৰাইজক আমি আহ্বান জনাইছোঁ আপোনালোকে ওলাই আহক এই ড্ৰাগছৰ বিৰুদ্ধে মাত দিয়ক যদি আপোনালোকে ভাবি আছে যেন অমুকৰ ঘৰৰ ল'ৰাই ড্ৰাগছ খাই আছে ড্ৰাগছৰ ব্যৱসায় কৰি আছে মোৰ ঘৰৰ ল'ৰাই ড্ৰাগছ নাখায় মোৰ ঘৰৰ ল'ৰাই ড্ৰাগছৰ ব্যৱহাৰ নকৰে ব্যৱসায় নকৰে এইটো কিন্তু মিছা কথা কালি মোৰ আপোনাৰ ল'ৰাটো মোৰ ল'ৰাটো মোৰ ভায়ে মোৰ ককায়ে ড্ৰাগছৰ লগত জড়িত হৈ যাব গতিকে সময় থাকোঁতে আমি ওলাই আহিব লাগিব আৰু ড্ৰাগছ নিৰ্মূল কৰিব লাগিব কাম কৰি আছে কিন্তু আৰক্ষীসকলক স্কোপবিলাক কিন্তু আমি ৰাইজে দিব লাগিব গোটেইখিনি কথা আৰক্ষীয়ে নাজানে আৰু এটা কথা ঠিক যদি ভালকে আৰক্ষীয়ে অসম আৰক্ষীয়ে অসম পুলিচে যদি ভালকে ড্ৰাগছটো দমন কৰিব বিচাৰে বা ড্ৰাগছ নাইকিয়া কৰিব বিচাৰে আমি ভাবোঁ চৰকাৰৰ কাৰণে কোনো অসম্ভৱ নহয় ইয়াৰ এটা উদাহৰণ দুহেজাৰ সোতৰ চনৰ পৰা আমচুৱে বাল্য বিবাহৰ বিৰুদ্ধে এটা অভিযান চলাইছিলে আৰু সেই অভিযানত আমি কিছু পৰিমাণে সক্ষম হৈছিলোঁ কিন্তু যেতিয়া অসমৰ মুখ্যমন্ত্ৰীয়ে ইয়াৰ বিৰুদ্ধে যেতিয়া অভিযান চলালে যিসকলে বাল্য বি বিবাহৰ লগত জড়িত আছিলে এক ৰাতিৰ ভিতৰত দুই তিনিদিনৰ ভিতৰত যেতিয়া এৰেষ্ট কৰি দিলে এতিয়া চাব বাল্য বিবাহটো লাহে লাহে কমি আছে ঠিক তদ্ৰুপ যদি অসমৰ মুখ্যমন্ত্ৰীয়ে বা অসম পুলিচে যদি এটা হেৰি কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰে ড্ৰাগছৰ বিৰুদ্ধে আমি ভাবোঁ ড্ৰাগছ নিৰ্মূল হৈ যাব অসমৰ পৰা ড্ৰাগছ নাইকিয়া হৈ যাব গতিকে অসম পুলিচকো আমি আহ্বান জনাইছোঁ অসমৰ মুখ্যমন্ত্ৰীকো আমি দাবী উখাপন কৰিছোঁ এই ড্ৰাগছৰ বিৰুদ্ধে এটা কঠোৰ সিদ্ধান্ত ল'ব লাগে যাতে অসমত বাহিৰৰ পৰা ড্ৰাগছ আহিব নোৱাৰে আৰু যিবিলাকে কোনোবা হেৰি সুৰুঙাৰে ড্ৰাগছ লৈ আহে যাতে সিহঁতে বাচি থাকিব নোৱাৰে অসম পুলিচৰ বিভিন্ন ধৰণৰ স্ক'প আছে ভিতৰত সোমাই যোৱাৰ কাৰণে আৰু এই ক্ষেত্ৰত আমি আমি যোনটো অনুভৱ কৰোঁ আমি কিন্তু ৰাইজেও সহযোগ কৰিব লাগিব সেইকাৰণে আমি ৰাইজক বাৰে বাৰে আহ্বান জনাইছোঁ কোনে গাঁৱৰ ভিতৰত কোনে বেয়া কাম কৰি আছে এইটো লগৰ ঘৰৰ মানুহে জানে বা সেই চুবুৰীয়া মানুহে জানে গতিকে সেই বেয়া কামত জড়িত থকা মানুহখিনিক ভাল পথলৈ অনাৰ কাৰণে এই ওচৰৰ ঘৰ ওচৰৰ ঘৰৰ মানুহ বা চুবুৰীয়া মানুহৰ দায়িত্ব আৰু কৰ্তব্য থাকে গতিকে ৰাইজ যদি সজাগ আৰু সচেতন হওঁ তেতিয়াহ'লে আমি ভাবোঁ আমাৰ সমাজৰ পৰা এই বেয়া কামবিলাক কামবিলাক নিশ্চয় আঁতৰ হ'ব আমি আমাৰ হাতত তথ্য আছে নতুন বজাৰত যেন গৰু ছাগলী মহ বেচা ৰছিদ এইটো ৰচিদ আমাৰ হাতত আছে আমি জানো কোনো নিবিদা হোৱা নাই কিন্তু নিবিদা নোহোৱাৰ পিছতো এই বজাৰৰ ৰছিদ কেনেকৈ দি আছে সিহঁতে এইটোতো অবৈধ কাম এটা চৰকাৰেতো ইয়াৰ পৰা কোনো টেক্স পোৱা নাই চৰকাৰে ইয়াৰ পৰাতো কৰ পোৱা নাই তেতিয়াহ'লে এই ৰচিদখন কোনে দিয়া আছে ইয়াত সভাপতি খেৰণি নতুন বজাৰ সভাপতি সম্পাদক খেৰণী নতুন বজাৰ বুলি শিলমহল মাৰা আছে গতিকে এই খেৰণি নতুন বজাৰখন কি নিবিদা দিয়া হৈছে নেকি যদি হৈছে তেতিয়াহ'লেতো ক'বলৈ নাই আৰু যদি হোৱা নাই আমাৰ তাত যোনটো ইনফৰ্মেশ্যন আছে কোনো ধৰণৰ নিবিদা হোৱা নাই নিবিদা নোহোৱাকৈ এই নতুন বজাৰখন কেনেকৈ চলি আছে ইয়াৰ পৰা মাচুল কেনেকৈ সংগ্ৰহ কৰি আছে গৰু ছাগলী কেনেকৈ বিক্ৰী কৰি ৰছিদ দি আছে গতিকে ইয়াৰ ওপৰত তদন্ত হ'ব লাগে আৰু উচিত শাস্তি দিব লাগে অবৈধভাৱে বজাৰখন চলাই তাত এতিয়ালৈকে আমি যি গম পাইছোঁ সেই বজাৰৰ কমিটিৰ মানুহে সভাপতি সম্পাদকে বিষ টকাৰ লেনদেনৰ বিনিময় তাত কি হাউচি খেল চলাই আছে হাউচি খেল ডেইলি হাউচি খেল চলি থাকে বা বিভিন্ন ধৰণৰ যোৱা তোৱা বিভিন্ন অনৈতিক কাম কাজবিলাক চলি থাকে গতিকে এই ইয়াৰ ওপৰত এটা তদন্ত হ'ব লাগে আৰু এই বজাৰটোৰ যদি নিবিদা নাই তেতিয়াহ'লে এনেকুৱা বজাৰ আমাৰ নালাগে বজাৰ আৰু বহুত আছে ওচৰে পাজৰে বজাৰ আছে যিবিলাক বজাৰত নিবিদা যদি ইয়াতে বজাৰ চলাবলৈ আছে তেতিয়াহ'লে নিবিদা নাই যদি ৰচিদ কিয় দি আছে মাচুল কিয় লৈ আছে এইটো অবৈধভাৱে এটা হেৰি কৰি আছে গতিকে অবৈধভাৱে যিবিলাক কাম কাজত জড়িত আছে তেখেতসকলৰ ওপৰত এটা শাস্তি হ'ব লাগে তাক ইয়াৰ ওপৰতো আমি যি দেখা পাইছোঁ কচোৱাত আমি বিভিন্ন সময়ত আপোনালোকৰ জৰিয়তে বহুতকেইটা এক্সিডেণ্টৰ সময়তো আমি বিভিন্ন কথা বাৰ্তা কওঁ আমি যি দেখা পাইছোঁ টম টম টমটমত বহুকেইটা শিশু তাৰমানে ওঠৰ বছৰৰ কম বয়সৰ ল'ৰাই টম টমটম চলাই আছে গতিকে ওঠৰ বছৰৰ কম বয়সৰ ল'ৰাই ড্ৰাইভিং কৰিব নোৱাৰে ড্ৰাইভিং লাইচেঞ্চো নাপায় গতিকে এনেকৈ যদি শিশুবিলাক শিশুবিলাক শিশু শ্ৰমিক হিচাপে কৰে আইনমতে অপৰাধ আৰু ওঠৰ বছৰৰ তলৰ ল'ৰা ছোৱালীয়ে ড্ৰাইভিং কৰিব নোৱাৰে গতিকে ইয়াৰ ওপৰতো আমাৰ স্থানীয় আৰক্ষী প্ৰশাসন আছে কোচুৱা থানা আছে তেখেতসকলক এটা নজৰ দিয়াৰ কাৰণে আৰু ইয়াৰ ওপৰত এটা ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে আমি আহ্বান জনাইছোঁ যাতে এই যিবিলাক গাড়ী চলি আছে এই গাড়ীবিলাক যাতে ওঠৰ বছৰৰ তলৰ ল'ৰা ল'ৰাবিলাকে চলাব নোৱাৰে তেনেকুৱা যদি পায় আমি টমটম বিশেষকৈ টমটম দেখা পাই আছোঁ সৰু সৰু ল'ৰাই চলাই আছে গতিকে সৰু সৰু ল'ৰাই টম টমটম চলোৱাটো বন্ধ হ'ব লাগে শিশু শ্ৰমিক শিশু শ্ৰমিকত পৰি যায় গতিকে শিশুসকল বিদ্যালয়মুখী হ'ব লাগে এতিয়া টমটম টমটম চলাব নালাগে আমি বেছিকৈ পিছ পৰিছোঁ আমাৰ মানুহখিনি শিক্ষাৰ ক্ষেত্ৰত আগুৱাই নাযায় আমাৰ ল'ৰা ছোৱালীক ওঠৰ বছৰ বয়স হোৱাৰ আগতে বা কম বয়তে দহ বাৰ বছৰ বয়স হোৱাৰ লগে লগে আমি চাহ দোকানত দি দিওঁ টমটম চলাবলৈ দি দিওঁ কাৰোবাৰ ঘৰত হাজ হাজিৰা কৰিবলৈ পঠিয়াই দিওঁ এইবিলাক আমি বন্ধ কৰিব লাগে আমাৰ ল'ৰা ছোৱালীক বিদ্যালয়মুখী কৰিব লাগে উন্নত শিক্ষাৰে শিক্ষিত কৰিব লাগে যাতে ভৱিষ্যতে আমাৰ এই এলেকাৰ পৰা ডক্তৰ ইঞ্জিনিয়াৰ ভাল ডক্তৰ ভাল ইঞ্জিনিয়াৰ হ'ব লাগে হ'ব পাৰে আই এ এছ আই পি এছ অফিচাৰ হ'ব পাৰে তেনেকুৱা যাতে হ'ব পাৰে আমি সকলোৱে শিক্ষাৰ ক্ষেত্ৰত জোৰ দিব লাগে কিবিতে নোহোৱাকৈ এই বজাৰখনত গৰু গৰুৰ ৰচিদ সিহঁতে দি আছে বজাৰৰ মাচুল উঠাই আছে য'ত নিবিদা নাই চৰকাৰী কোনো নিবিদা নাই তাত কেনেকৈ এই বজাৰখন চলে আৰু সেইখন বজাৰৰ পৰাই ড্ৰাগছ গাঞ্জা বিভিন্ন ধৰণৰ অসাজ অসামাজিক কাম কাজবিলাক চলি আছে গতিকে আমি নগাঁও জিলা উপায়ুক্ত ডাঙৰীয়াক আহ্বান জনাইছোঁ এই বজাৰটো কেনেকৈ চলাই আছে কোনে কোনে চলাই আছে ৰচিদ বজাৰৰ ৰচিদ গৰু গৰু বেচাৰ ৰচিদ কেনেকৈ দি আছে ইয়াৰ ওপৰত এটা তদন্ত হ'ব লাগে আৰু এই তদন্তৰ জৰিয়তে যিসকল ইয়াৰ লগত জড়িত জড়িত আছে ইহঁতক উচিত ছেক্ৰেটাৰী আছে এই বি ডি পি ছেক্ৰেটাৰীসকলে ৰাজা হিচাপ ভাৰপ্ৰাপ্ত বিষয়া ৰাজা ঈশ্বৰ ডাঙৰীয়াৰ লগত পূৰ্ণ সহযোগ কৰি আছে এই দুইজন ড্ৰাগছ মা মাফিয়াক ধৰাৰ ক্ষেত্ৰত বহুত সহযোগ কৰি আছে আমি তেখেতসকলকো ধন্যবাদ জনাইছোঁ আৰু আমি তেখেতসকলক আহ্বান জনাইছোঁ অনুৰোধ জনাইছোঁ অনাগত দিনতো তেখেতসকল যাতে এনেকৈ কাম কৰি বৃহত্তৰ কচুৱা এলেকাত ড্ৰাগছমুক্ত কৰা কৰে তাৰ কাৰণে আমি সকলো প্ৰকাৰৰ সহায় আমি আমচয় কৰিম আমি ইয়াৰ লগতে বৃহত্তৰ কচুৱাবাসী সচেতন ৰাইজ ৰাইজক আমি শিক্ষাবিদসকলক আমি আলিম ওলামাসকল সমাজৰ যি মহল্লা কমিটি আছে মহল্লা কমিটিৰ সভাপতি সাধাৰণ সম্পাদক বা বিষয়বীয়াসকলক আমি অনুৰোধ জনাইছোঁ আপোনালোকে ওলাই আহক এই ড্ৰাগছ যেনেকৈ কচুৱাত সোমাইছে যদি আমি এতিয়া সচেতন নহওঁ সমাজৰ পৰা যদি এই ড্ৰাগছ আমি নিৰ্মূল নকৰোঁ অনাগত দিনত প্ৰতিটো ঘৰে ঘৰে ড্ৰাগছ আসক্ত ব্যক্তি ওলাব যুৱ যুৱ প্ৰজন্ম যি আছে সেই প্ৰজন্মক প্ৰজন্মক ধ্বংস কৰি দিয়াৰ এটা ষড়যন্ত্ৰ আৰম্ভ কৰিছে ব্যৱসায়ীৰ কাৰণে টকা কটাৰ কাৰণে এনেকুৱা এটা ব্যৱসায় আৰম্ভ কৰিছে